পালে এতিয়া মাকক ধৰি পেলাই কানত ধৰি উঠাব ধৰা কৰক কিয় আপুনি এৰি দিছিলে ল'ৰাটো ক'ত আছে ক'ত আছে পালেনে ওচৰত আছে পালেনে তই বাপেকে লৈ গুচি গ'ল ঘৰলৈ নেকি হয়নে মাকক এই বাপেকে লৈ গুচি গ'ল ঘৰলৈ চাওকচোন কেৰাহীকে নেচাবি ঐ ঐ কেৰাহীকে নেচাবি ঐ ঐ মন নামৰ শুকান খৰি টোৱালে জুই লাগি যায় উজনি ভাটি লাগিছে চোন ইচাতে বিচাৰ লাগিছে চোন কাঠত কাঠত লাগিছে উৰি গ'লোহেঁতেন দুহাতে দুপাখি ল'ম বেঙেনা মহত্বা
Yeah.
I'm going to go to the hospital.